নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আপোনালোকলৈ লৈ আহিছোঁ মই সাপ্তাহিক ৰাশিফল যিসকল লোকে নিজৰ নাম ৰাশি নাজানে নিজৰ জন্ম ৰাশি নাজানে তেওঁলোকে নিজৰ নাম ৰাশিৰ জৰিয়তে এই ৰাশিৰ ফল চাব পাৰিব গতিকে আহক আমি ৰাশিফলৰ ফালে আগবাঢ়ো সাপ্তাহিক ৰাশিফল 24 জানুৱাৰী 2022 পৰা 30 জানুৱাৰী 2022 লৈ আমি ইয়াত কম গতিকে আপোনালোকে চাই থাকিব মেঘ ৰাশিৰ বাবে এই সপ্তাহটো কেনেকুৱা হ'ব আহকচোন চাওঁ স্বাস্থ্যৰ পক্ষে মেঘ ৰাশিৰ বাবে শুভ নহ'ব ধন ব্যয় হৈ থাকিব ব্যয় বাঢ়িব সম্পত্তি বা যিকোনো ভূমি ভৱন বাহনৰ পক্ষে চিন্তাৰ স্থিতি হৈ থাকিব বিবাহৰ পক্ষে অৱশ্যে এই সময়খিনি শুভ নতুন যদি কাৰোবাৰ বিবাহৰ প্ৰস্তাৱ আহিবলগীয়া আছে বা চোৱাচিতা হৈ আছে সেই সকল লোকৰ বাবে শুভ সময় শিক্ষাৰ বাবেও এই সময়খিনি শুভ দেখা গৈছে লগতে প্ৰেমৰ বাবেও প্ৰেম প্ৰস্তাৱৰ বাবেও এই সময়খিনি শুভ দেখা গৈছে গতিকে আৰু ইয়াতকৈও যদি আপোনালোকে নিজৰ সপ্তাহটোত শুভ ফল লাভ কৰিব বিচাৰে তেতিয়াহ'লে গোটেই সপ্তাহটোত আপোনালোকে হনুমান চালিচাৰ যদি পাঠ কৰে তেতিয়াহ'লে অত্যন্ত লাভৱান হ'ব পাৰিব বৃষ ৰাশিৰ জাতকসকলৰ বাবে আমি কি আছে চাওঁ এই সপ্তাহটোত বৃষ ৰাশিৰ জাতকৰ বাবে সপ্তাহৰ আৰম্ভণিটোৱে অত্যন্ত শুভ বুলি ক'ব পাৰি সন্তানৰ ক্ষেত্ৰত হওক বা যিকোনো প্ৰেমজনিত সমস্যাৰ পৰা দেখা যাব শিক্ষাৰ ক্ষেত্ৰত এই সপ্তাহৰ আৰম্ভণি অত্যন্ত শুভ হ'ব বৃষ ৰাশিৰ জাতকৰ বাবে মধ্যভাগত কিন্তু শত্ৰুৰ পৰা বিজয় লাভ কৰিব ঋণ মুক্তি হ'ব আৰু যিকোনো ৰোগৰ পৰাও যদি ভৰিৰ বিষ পেটৰ বিষ মাথাৰ বিষ এইসমূহ ৰোগ যদি হৈ আছিল তাৰ পৰাও কিন্তু মুক্তি পোৱা দেখা যাব পাৰিবাৰিক সমস্যাত কিন্তু মতভেদ দেখা যাব শেষৰ ফালে সপ্তাহত আৰু সৰু সুৰা ৰোগৰ পৰাও সমস্যা যেনে বিশেষভাৱে কফ ৰোগৰ পৰা সমস্যা সপ্তাহটোৰ শেষত দেখা যাব আৰু ভৰিৰ বিষ আৰু পেটৰ অসুখো শেষৰ ফালে দেখিবলৈ পোৱা যাব গোটেই সপ্তাহটো ইয়াতকৈ আৰু যদি শুভভাৱে অতিবাহিত কৰিব বিচাৰে তেতিয়াহ'লে বাণীত মধুৰতা আনিবলৈ চেষ্টা কৰিব যাৰ তাৰ লগত তৰ্কাতৰ্কি নকৰিব কাজিয়া নকৰিব আৰু গোটেই সপ্তাহটোতে লক্ষ্মী চালিচাৰ পাঠ কৰিলে আপোনাৰ বাবে অত্যন্ত শুভ হ'ব মিথুন ৰাশিৰ জাতকসকলৰ বাবে চাওঁ আহকচোন মিথুন ৰাশিৰ জাতকসকলৰ আৰম্ভণি অত্যন্ত সুন্দৰ হ'ব পাৰিবাৰিক সামাজিক সকলো ক্ষেত্ৰতে আৰু কাৰ্যক্ষেত্ৰতো ব্যৱসায়ী হওক বা চৰকাৰী চাকৰিয়ে হওক সকলো ক্ষেত্ৰতে মিথুন ৰাশিৰ বাবে শুভ দেখা গৈছে আৰু লগতে প্ৰেমৰ দিশেও সপ্তাহৰ আৰম্ভণিটো অত্যন্ত শুভ দেখা গৈছে 25-26 তাৰিখৰ ফালে আয়ৰ নতুন পথ খোলা দেখা যাব বাণীত মধুৰতা আহিব আগৰ পৰা যদি কিবা মতভেদ চলি আছিল সেইসমূহো পৰিব আৰু মানসিক শান্তি দেখা যাব 27 আৰু 28 তাৰিখৰ ফালে দাঁতৰ বিষ মাথাৰ বিষ আৰু পেটৰ বিষ আদিৰ সম্ভাৱনা দেখা যাব আৰু লগতে খৰচত বৃদ্ধি হোৱাৰ সম্ভাৱনা দেখা যাব আৰু শত্ৰু বৃদ্ধিৰ সম্ভাৱনা দেখা গৈছে 29 আৰু 30 তাৰিখ মানে সপ্তাহৰ শেষৰ ফালে ব্যৱসায়ত শুভ হ'ব আৰু স্বাস্থ্যৰ যিখিনি মাজতে ক্ষতি আহি পৰিব সেই ক্ষতিসমূহো পূৰণ কৰিবলৈ সক্ষম হ'ব এই গোটেই সপ্তাহটো যদি বহুত ভালকৈ অতিবাহিত কৰিবলৈ মন কৰিছে তেতিয়াহ'লে গোটেই সপ্তাহটোতে ভগৱানক চফ অৰ্পণ কৰিব প্ৰতিদিনে 7 দিনে আৰু ঘৰৰ পৰা ওলাই যাওঁতে চফ খাই আপুনি ওলাই গ'লে আপোনাৰ গোটেই সপ্তাহটো শুভ হ'ব কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে চাওঁ আহকচোন কৰ্কট ৰাশিৰ জাতকসকলৰ সপ্তাহৰ আৰম্ভণিটোত পৰাক্ৰমৰ বৃদ্ধি হ'ব নিজকে অত্যন্ত পৰাক্ৰমী যেন অনুভৱ কৰিব পাৰিব তেওঁলোকে পৰিয়ালবৰ্গৰ লগত কিন্তু মতভেদ দেখা যাব সৰু সুৰা কথাত মতভেদ হ'ব পাৰে গতিকে সাৱধানে থাকিব যাত্ৰাৰ বাবে কিন্তু শুভ হ'ব দীৰ্ঘ দূৰ যাত্ৰা নহয়ও ওচৰতে কৰবাত গৈ আপুনি লাভৱান হ'ব পাৰে গতিকে সৰু সুৰা যাত্ৰা আপোনাৰ বাবে শুভ হ'ব 25-26 তাৰিখৰ ফালে ভূমি ভৱন বাহন চাকৰি আদিৰ বাবে বা চাকৰিৰ পৰিৱৰ্তনৰ বাবে অত্যন্ত শুভ সময় দেখা গৈছে
27 আৰু 28 তাৰিখৰ ফালে শিক্ষা, প্ৰেম, স্বাস্থ্য আদি সকলো দিশে অলপ অশুভ দেখা যাব আৰু মানসিকভাৱে অশান্ত হৈ থাকিব পাৰে। 29-30 মানে শেষৰ ফালে ৰোগ, শত্ৰু আদি বৃদ্ধি হ'ব পাৰে, কিন্তু ধনৰ স্থিতি শুভ হ'ব পাৰে, যিকোনো ফচি থকা পইচা ওলাই আহিব পাৰে। গতিকে উপায়ত আপোনালোকে এই সপ্তাহটো যদি অত্যন্ত শুভভাৱে অতিবাহিত কৰিব বিচাৰে তেতিয়াহ'লে শিৱ বাবাক বাতাসা দৈনিক এটা হ'লেও আপোনালোকে অৰ্পণ কৰক আৰু চন্দনৰ তিলক লগাই ঘৰৰ পৰা ওলাই গ'লে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতকসকলৰ বাবে চাওঁচোন আহক কি আছে। সিংহ ৰাশিৰ জাতকসকলৰ আৰম্ভণি অত্যন্ত শুভ হ'ব। বিশেষকৈ প্ৰেম আৰু বৈবাহিক দিশে সিংহ ৰাশিৰ জাতকসকলৰ বাবে সপ্তাহৰ আৰম্ভণিটো অত্যন্ত শুভ দেখা গৈছে। পাৰিবাৰিক ক্ষেত্ৰত আৰু কাৰ্যক্ষেত্ৰতো শুভ দেখা গৈছে আৰু ধন লাভৰ যোগ দেখা গৈছে। ঘৰুৱা সমস্যা 27-28 তাৰিখৰ ফালে অলপ হ'ব পাৰে আৰু মানসিকভাৱে চিন্তিত হ'ব পাৰে আৰু লগতে ব্যাধিকও হ'ব পাৰে 27-28 তাৰিখৰ ফালে। 29-30 তাৰিখৰ মানে সপ্তাহটোৰ শেষৰ ফালে প্ৰেম, সন্তান, শিক্ষা আদি সকলো ক্ষেত্ৰতে শুভ দেখা গৈছে আৰু ধন লাভৰ যোগ দেখা গৈছে। সিংহ ৰাশিৰ জাতকসকলে উপায়ত যদি এই সপ্তাহটো অত্যন্ত বেছি ভালকৈ অতিবাহিত কৰিম বুলি ভাবিছে তেতিয়াহ'লে ঘৰৰ পৰা সদায় দৈ খাই বাহিৰলৈ ওলাই গ'লে আপোনালোকে শুভ ফল লাভ কৰিব পাৰিব। কন্যা ৰাশিৰ জাতকসকলৰ বাবে মানসিক শান্তি আৰু ধনলাভ, কুটুম্বৰ লগত সুসম্পৰ্ক এই সকলোখিনি সপ্তাহৰ আৰম্ভণি আপোনালোকে দেখিবলৈ পাব। সপ্তাহৰ আৰম্ভণিটো শুভ বুলি ক'ব পাৰি। 27-28 তাৰিখৰ ফালে ডিঙিৰ বিষ হ'ব পাৰে আৰু লগতে ভবা মতে যিকোনো কাম সিদ্ধি নহ'ব পাৰে বা লটাৰীত বা কিবা যদি তেনেকুৱা বস্তুত আপোনালোকে ইনভেষ্ট কৰিছে তেতিয়াহ'লে সেই তাৰ পৰা ক্ষতি হ'ব পাৰে, তাৰ পৰা কোনো লাভ দেখা নাযাব। আৰু লগতে চৰকাৰী কাৰ্যত যিকোনো কৰ্মচাৰীৰ লগত বা নিজে যদি চৰকাৰী কৰ্মচাৰী তেতিয়াহ'লে কিবা মতভেদৰ সৃষ্টি হ'ব পাৰে, অলপ সাৱধান হ'ব। সপ্তাহটোৰ শেষৰ ফালে ধন লাভ হ'ব। ব্যৱসায় আৰু চাকৰিয়াল সকলোৰে বাবে সময় শুভ। নিৰ্ণয় ল'বলৈ সম্পূৰ্ণভাৱে আপোনালোকে সক্ষম হ'ব। গতিকে শেষৰ ফালটো শুভ বুলিয়ে ক'ব পাৰি। উপায়ত কন্যা ৰাশিৰ জাতকসকলে লক্ষ্মীৰ চৰণত দৈনিক গংগাজল যদি অৰ্পণ কৰে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব। এতিয়া চাওঁচোন আহক তুলা ৰাশিৰ জাতকসকলৰ বাবে কি আছে। তুলা ৰাশিৰ জাতকসকলৰ আৰম্ভণিতে মাথাৰ বিষ আৰু পেটৰ অসুখত আপোনালোকে অলপ অসুবিধা পাব পাৰে সপ্তাহটোৰ আৰম্ভণিত। ভূমি বাহনৰ বাবে অত্যন্ত শুভ সপ্তাহটোৰ আৰম্ভণি মানে 25-26 তাৰিখৰ ফালে আৰু লগতে কুটুম্বৰ লগতো শুভ সম্পৰ্ক দেখা যাব। কোনো বাদ বিবাদ বা মতভেদ নাই, তেনেকুৱা দেখিবলৈ হোৱা নাই। 27-28 তাৰিখৰ ফালে বাণীত নিয়ন্ত্ৰণ ৰখা দৰকাৰ হ'ব। বাণীত নিয়ন্ত্ৰণ নাৰাখিলে অসুবিধাত পৰিব পাৰে আৰু লগতে কাকো ঋণ নিদিব, ঋণ দিলে কিন্তু সমস্যাত পৰিব পাৰে। আৰু 29-30 মানে সপ্তাহটোৰ শেষৰ ফালে ৰৈ থকা কামবোৰ হোৱাৰ সম্ভাৱনা দেখা গৈছে আৰু ধন লাভৰ যোগ দেখা গৈছে। উপায়ত প্ৰত্যেক দিনে চন্দনৰ তিলক লগাই মাথাত চন্দনৰ তিলক লগাই দৈ খাই যদি ঘৰৰ পৰা বাহিৰলৈ ওলাই যায় তেতিয়াহ'লে অত্যন্ত শুভ ফল লাভ কৰিব। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে চাওঁচোন আহক কি আছে। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে 24 তাৰিখ মানে সপ্তাহটোৰ আৰম্ভণি অত্যন্ত শুভ দেখা গৈছে। আয় বৃদ্ধিৰ যোগ দেখা গৈছে। ভাগ্যৰ সঁহাৰি লাভ কৰিব, ভাগ্য বৃদ্ধিৰ যোগ দেখা গৈছে। শিক্ষা, সন্তান, প্ৰেম আদিৰ ক্ষেত্ৰত অত্যন্ত শুভ দেখা গৈছে সপ্তাহটোৰ আৰম্ভণিতে। ঋণ মুক্তি হ'ব 25-26 তাৰিখৰ ফালে আৰু শত্ৰু যদি কিবা বনি আছিল এইকেইদিনত তেতিয়াহ'লে শত্ৰুও দূৰ হ'ব 25-26 ফালে। 27-28 তাৰিখৰ ফালে অৱশ্যে অলপ মানসিক অশান্তি দেখা যাব, মাথাৰ বিষো হৈ থাকিব। গতিকে সেই ফালৰ পৰাই মানসিকভাৱে অশান্ত হৈ থাকিব পাৰে, কিন্তু ব্যৱসায়ত তথাপিও লাভ দেখা গৈছে, ধন লাভ দেখা গৈছে। সপ্তাহটোৰ শেষৰ ফালে ধন লাভৰ সম্ভাৱনা আছে। পেটৰ আৰু দাঁতৰ যদি কিবা ৰোগ হৈ আছিল বা ভৰিৰ যদি কিবা সমস্যা হৈ আছিল তেতিয়াহ'লে তাৰ পৰাও কিছু সংখ্যক মুক্তি পোৱা দেখা যাব। প্ৰেমৰ বাবে এই সময়খিনি শুভ সময়। সম্পত্তি যদি কিবা বেচা কিনা কৰিবলৈ যদি মন কৰিছে বা কিবা যদি কিনিম বুলি ভাবিছিল তেতিয়াহ'লে তাৰ বাবেও এই সময়খিনি অত্যন্ত
শুভ সময় আৰু উপায়ত যদি সপ্তাহটো ইয়াতকৈও ভালকৈ অতিবাহিত কৰিব বিচাৰে তেতিয়াহ'লে ৰলি যেটো ৰলি কুমকুম ৰঙা ৰঙৰ হয় সেই ৰলিৰ যদি তিলক মাথাত লগাই ঘৰৰ পৰা ওলাই যায় তেতিয়াহ'লে গোটেই সপ্তাহটোত অত্যন্ত লাভৱান আপোনালোকে হ'ব পাৰিব বৃশ্চিক ৰাশিৰ পিছত ধনু ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে ধনু ৰাশিৰ জাতকসকলৰ বাবে সপ্তাহৰ আৰম্ভণিতে কৰ্মৰ ফালৰ পৰা চাবলৈ গ'লে আৰু যিকোনো সম্পত্তিৰ ফালৰ পৰা কিনা বেচা এইবোৰৰ ফালৰ পৰা চাবলৈ গ'লে অত্যন্ত শুভ দেখা গৈছে 25-26 তাৰিখৰ ফালে আয় বৃদ্ধি দেখা গৈছে আৰু সন্তানৰ পৰা কিবা নহয় কিবা সুখ পাই থাকিব সন্তানৰ পৰা সাপোৰ্ট পাই থাকিব প্ৰেমৰ প্ৰস্তাৱৰ বাবেও এই সময়খিনি অত্যন্ত শুভ দেখা গৈছে 27-28 তাৰিখৰ ফালে মানসিক অশান্তি দেখা গৈছে আৰু খৰচত বৃদ্ধি হোৱা দেখা গৈছে 29-30 মানে সপ্তাহৰ শেষৰ ফালে বিবাহৰ বাবে আৰু সম্পত্তিৰ বাবে শুভ সময় দেখা গৈছে আৰু শত্ৰু দূৰ হোৱা দেখা গৈছে যদি কোনোবা শত্ৰু বহুত দিনৰ পৰা বনি আছিল তেতিয়াহ'লে সেই শত্ৰুৰ পৰা মুক্তি পোৱাৰ সময় দেখা গৈছে ইয়াতকৈও যদি ভাল ফল পাব বিচাৰে তেতিয়াহ'লে গোটেই সপ্তাহটোত আপোনালোকে দুৰ্গা চালিচাৰ যদি পাঠ কৰে তেতিয়াহ'লে অত্যন্ত লাভৱান হ'ব পাৰিব মকৰ ৰাশিৰ জাতকসকলৰ বাবে চাওকচোন কি আছে মকৰ ৰাশিৰ জাতকসকলৰ 24 তাৰিখ মানে এই সপ্তাহটোৰ আৰম্ভণিতে ভাগ্যৰ সম্পূৰ্ণ সহাৰি থাকিব কাৰ্যক্ষেত্ৰত আৰু পাৰিবাৰিক দিশত দুয়োটা দিশতে অত্যন্ত শুভ দেখা গৈছে 25 আৰু 26 তাৰিখৰ ফালে পাৰিবাৰিক আৰু কাৰ্যক্ষেত্ৰত অত্যন্ত শুভ দেখা গৈছে আৰু বিবাহ পক্ষৰ বা বিবাহৰ লগত জড়িত কিবা সুখবৰো আহিব পাৰে 27-28 তাৰিখৰ ফালে কিন্তু মানসিক কষ্ট আৰু আয়ত বাধা হ'ব পাৰে গতিকে অলপ সাৱধান হ'ব আৰু যিকোনো মানুহৰ লগতে মতভেদ নকৰাই ভাল হ'ব শিক্ষা আৰু সন্তানৰ ক্ষেত্ৰত কিন্তু শুভ হ'ব কিন্তু ডিঙিৰ বিষ হ'ব পাৰে সেইবাবে ঠাণ্ডা বস্তু নোখোৱাই ভাল হ'ব সপ্তাহৰ শেষৰ ফালে মানে 29-30 তাৰিখৰ ফালে ব্যয় অধিক হোৱা দেখা গৈছে আৰু পেটৰ অসুখ হ'ব পাৰে আনৰ সহায় কৰিবলৈ গৈ কিন্তু আপোনালোকে বিপদত পৰিব পাৰে গতিকে এই দিনকেইটাত এই দুই দিনত আনৰ সহায় নকৰাই ভাল হ'ব উপায়ত ইয়াতকৈও যদি সপ্তাহটো ভাল হিচাপে অতিবাহিত কৰিব বিচাৰে তেতিয়াহ'লে 108 বাৰ ওম নম শিৱায় মন্ত্ৰৰ জপ কৰিব প্ৰতিদিনে 108 বাৰ তেতিয়া অত্যন্ত সুফল লাভ কৰিব পাৰিব কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে চাওচোন আহক কি আছে কুম্ভ ৰাশিৰ জাতকৰ সপ্তাহৰ আৰম্ভণি স্বাস্থ্যৰ পক্ষে অত্যন্ত শুভ দেখা গৈছে কিন্তু মানসিক স্বাস্থ্যত অলপ ক্ষতি দেখা গৈছে মানসিকভাৱে কিবা নহয় কিবা কথাত চিন্তা বনি থাকিব স্বাস্থ্যৰ পক্ষে শুভ আৰু মান সন্মানত কিন্তু বৃদ্ধি দেখা গৈছে উদ্যমৰো বৃদ্ধি হ'ব 25-26 ফালে উদ্যমৰ বৃদ্ধি হ'ব আৰু নিজৰ মনৰ কথা শুনিলেহে লাভৱান হ'ব পাৰিব গতিকে বেলেগৰ মনৰ কথা শুনি নিজৰ কোনো মানে জীৱনৰ ডিসিশন লোৱাটো উচিত নহয় 27-28 তাৰিখৰ ফালে ঋণ বৃদ্ধি হ'ব পাৰে পিতৃৰ স্বাস্থ্যৰ পক্ষে হানি দেখা গৈছে গতিকে অলপ পিতৃক সাৱধান হ'বলৈ ক'ব মানসিক অশান্তিও হৈ থাকিব গতিকে যিকোনো মানুহৰ লগত বিবাদ নকৰাই ভাল হ'ব তেতিয়াহ'লে মানসিক অশান্তিৰ কিন্তু বৃদ্ধি হ'ব সপ্তাহৰ শেষৰ ফালে কিন্তু ধন লাভৰ যোগ দেখা গৈছে আৰু ঋণৰ যদি কিবা স্থিতি বনি আছিল তেতিয়াহ'লে ঋণ মুক্তিও দেখা যায় আৰু প্ৰেমৰ বাবেও এই সময়ছোৱা শুভ দেখা গৈছে কিন্তু মনৰ যিকোনো প্লেনিং বা নতুন আইডিয়া বা যিকোনো গুপ্ত কথা কিন্তু বেলেগক প্ৰকাশ নকৰাই আপোনাৰ বাবে শুভ হ'ব উপায়ত আপোনালোকে গা ধোৱাৰ পানীত অলপ গাখীৰ মিহলাই যদি গৰু গাখীৰ মিহলাই যদি গা ধুৱে তেতিয়াহ'লে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব মীন ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে এই সপ্তাহত মীন ৰাশিৰ জাতকসকলৰ বাবে সপ্তাহৰ আৰম্ভণিটো অত্যন্ত শুভ হ'ব ব্যৱসায় বা চাকৰি যিকোনো দিশতে হওক সন্তানৰ দিশত হওক শিক্ষাৰ দিশত হওক প্ৰেম বা বৈবাহিক জীৱন আটাইকেইটা দিশে মীন ৰাশিৰ বাবে শুভ দেখা গৈছে আৰম্ভণি 27-28 তাৰিখৰ ফালে যিকোনো ঘৰুৱা সমস্যা যদি বহু দিনৰ পৰা বনি আছিল সেইসমূহৰ পৰাও মুক্তি পোৱা দেখা গৈছে লগতে ধন বৃদ্ধিৰ যোগ দেখা গৈছে আয়ৰ কিছুমান নতুন আইডিয়া বা যিকোনো নতুন মানে নতুন কিবা ৰাস্তা ওপেন হ'ব পাৰে গতিকে নিজৰ চকু নিজৰ ব্ৰেইন খোলা ৰাখিলে গতিকে আপোনালোকে বহুত শুভ ফল লাভ কৰিব ধন লাভৰ বেছিকৈ ধন লাভৰে স্থিতি দেখা গৈছে কাৰ্যক্ষেত্ৰতো শুভ
ব্যৱসায়ৰ যদি কিবা নতুন আইডিয়া আপোনালোকে ভাবি থৈছে গতিকে এই সময়খিনি আপোনালোকৰ বাবে শুভ হ'ব সুখ সমৃদ্ধি সকলো ফালে বা উন্নতিৰ দিশেও সকলো ফালে শুভ দেখা গৈছে কতো বাধা তেনেকুৱা দেখা যোৱা নাই প্ৰেমৰ ফালে বা বৈবাহিক জীৱনৰ ফালেও সপ্তাহটোৰ গোটেইকেইটা দিনতে শুভ দেখা গৈছে কোনো বাধা দেখিবলৈ পোৱা যোৱা নাই আৰু ইয়াতকৈও যদি ভালভাৱে এই সপ্তাহটো আপোনালোকে অতিবাহিত কৰিব বিচাৰে তেতিয়াহ'লে ঘৰত যদি লক্ষ্মী দেৱীৰ ফটো বা মূৰ্তি যিয়ে নহওক লক্ষ্মী দেৱীক যদি আপোনালোকে প্ৰতিদিনে যদি মিচিৰি অৰ্পণ কৰে ৰাতিপুৱা গা পা ধুই তেতিয়াহ'লে অত্যন্ত শুভ ফল লাভ কৰিব গতিকে দৰ্শকসকল আমি 12টা ৰাশিৰ এই সপ্তাহৰ ৰাশিফল জানিলোঁ গতিকে মই ভাবোঁ যে ইয়াৰ এটা হ'লেও আপোনালোকে কিবা সৰু এটা কথাৰ পৰা হ'লেও আপোনালোকে হয়তো জীৱনত কিবা লাভ মোৰ পৰা এই কথাখিনিৰ পৰা পাব পাৰিব বা কিবা হয়তো এটা হ'লেও নতুন কথা আপোনালোকে শিকিবলৈ পাব বা আপোনালোকৰ জীৱনতো যদি ৰাশিফল বহুত গুৰুত্বপূৰ্ণ আপোনালোকে যদি ৰাশিফল চাই ভাল পায় বা ৰাশিফল আপোনালোকৰ বাবে বহুত জৰুৰী সদায় আপোনালোকে ৰাশিফল চাইহে কামবিলাক কৰে আৰু জ্যোতিষশাস্ত্ৰত যদি আপোনালোকে বিশ্বাস কৰে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব মই সাপ্তাহিক ৰাশিফল লৈ আহিম আৰু ৰাশিফলৰ মহত্ব আমাৰ জীৱনত এই কাৰণে কাৰণ চন্দ্ৰমা মনৰ কাৰক হয় মনটোৱে আমাৰ গোটেই আচলতে জীৱনটো পৰিচালনা কৰে গতিকে ৰাশিফল চন্দ্ৰমাৰ স্থিতিৰ লগতে তৈয়াৰ কৰা হয় চন্দ্ৰমা যোনটো ৰাশিত প্ৰৱেশ কৰে সেই ৰাশি অনুসৰি প্ৰত্যেকজন জাতকৰ বাবে ৰাশিফল তৈয়াৰ কৰা হয় গতিকে আপোনালোকে এই কথাটো যদি চন্দ্ৰমা বা সূৰ্যৰ যদি যিখিনি আমাৰ পৃথিৱীখন নিয়ন্ত্ৰণ কৰাৰ যিখিনি ক্ষমতা বা সূৰ্য আৰু চন্দ্ৰক ভিত্তি কৰি যেনেকৈ আমাৰ পৃথিৱীখন চলি আছে সেই কথা যদি আপোনালোকে নিজৰ জীৱনত অনুভৱ কৰে তেতিয়াহ'লে নিশ্চয় আপোনালোকে ৰাশিফল বিশ্বাস কৰে বা জ্যোতিষশাস্ত্ৰ আপোনালোকে বিশ্বাস কৰে গতিকে এই চেনেলটো চাই থাকিব আৰু ভৱিষ্যতে আমি আৰু বহুতো কথা জ্যোতিষশাস্ত্ৰৰ লগত জড়িত আৰু সদায় ৰাশিফল লৈ আহি থাকিম ধন্যবাদ